কাজিরঙ্গা রাষ্ট্রীয় উদ্যানৰ নিৰাপত্তাৰ বাবে বন বিভাগৰ আছে প্ৰায় 60টা হাতীৰ এক বিশাল হস্তী বাহিনী, যাৰ অবিহনে কাজিৰঙা পৰিচালনাত ব্যৰ্থ বন বিভাগ। বিশাল হস্তী বাহিনীৰ একাংশই পৰ্যটকক চাফাৰী কৰোৱাই ৰাষ্ট্ৰীয় উদ্যানত, আনহাতে একাংশ হাতী নিয়োজিত অটব্য অৰণ্যৰ মাজত থকা বনকৰ্মীক ৰেচন যোগান তথা পাঠপথ অসুচল দুৰ্গম অঞ্চলত বনকৰ্মীৰ কৰ্তব্য পালন কৰাত। ইয়াৰ উপৰি উদ্যানখনত হোৱা চোৰাং চিকাৰ তথা অপৰাধজনিত কাৰ্যকলাপ নিয়ন্ত্ৰণত নিয়োজিত কৰা হয় একাংশ হাতীক। হস্তী বাহিনীক নিয়ন্ত্ৰণৰ বাবে প্ৰতিটো হাতীৰ লগত থাকে মাউতৰ লগতে 21 ঘাচি। পুৱাৰ পৰা নিশালৈকে হাতীৰ পৰিচৰ্যাৰ মাজত থকা মাউত আৰু ঘাচিৰ মাজত কৰ লৈ উঠা মধুৰ সম্পৰ্কৰ দৃষ্টিনন্দন দৃশ্যই আকৰ্ষিত কৰিব সকলোকে। হাতীক লৈ পুৱাৰে পৰা ব্যস্ততা মাউত ঘাচিৰ। পুৱা যাৱতীয় কাম কাজৰ অন্তত নিৰাপদ স্থানত চৰিবলৈ দি সন্ধিয়া গা ধুৱাই খাদ্য যোগান দিয়াৰে পৰা হাতীক গৰম পানীৰ হেকি তেল সনালৈকে বন বিভাগৰ এই সকলো কৰি যোৱা কামে হাতী আৰু মানুহৰ মাজত নিবিড় এক সম্পৰ্ক কৰে। বহুত গুৰুত্ব, বহুত গুৰুত্ব। কাজিৰঙা মানে হাতী নহ'লে মানে কাজিৰঙা এণ্টি পচিং পাৰপাজত আপোনাৰ বহুত দিগদাৰে হয়। তদুপৰি আমাৰ কাজিৰঙাত কি হয়, আমাৰ কাজিৰঙা বনাঞ্চলতে বৰ্তমান 60টামান আপোনাৰ হাতী আছে, আমাৰ বিভাগীয় হাতী। তো সেই 60টা হাতীৰ ভিতৰত 40টামান হাতীয়ে আমাৰ পৰ্যটকসকলক হেৰি কৰে, কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰদৰ্শন কৰায় এঘণ্টাৰ কাৰণে প্ৰতিদিনাই। তো প্ৰতিদিনত এঘণ্টা দুঘণ্টাকে দুটা ট্ৰিপত তেওঁলোকে হেৰি কৰে। আৰু তাৰে হাতী কিছুমান সেইখিনি পৰ্যটকক দেখুৱাৰ উপৰিও আমাৰ হাতীবিলাকে কি কৰে, দুৰ্গম অঞ্চলত থকা যিবিলাক বনশিবিৰ আছে সেই বনশিবিৰবিলাকলৈ ৰেচন পাতি কঢ়িয়াই নিবলৈ হাতীৰ প্ৰয়োজন হয়। তাৰপিছতে আপোনাৰ আমাৰ যিবিলাক এণ্টি পচিং পাৰপাজ সেইবিলাকতো আমাৰ হাতীৰ প্ৰয়োজন হয়। কিছুমান দুৰ্গম অঞ্চলত যাবৰ কাৰণে, এণ্টি পচিং ডিউটিত যাবৰ কাৰণে, আমাৰ ষ্টাফক লৈ যাবৰ কাৰণে হাতীৰ বহুত প্ৰয়োজনীয়তা আছে কাজিৰঙাত। দৈনন্দিন কাম কাজবোৰ কেনেকুৱা কৰা হয় হাতীৰে, কি কি হাতীৰ কামত ব্যৱহাৰ হয়? ৰাতিপুৱা চাফাৰী অহাৰ পিছত চাফাৰী অহাৰ পিছত আমাৰ হাতীবিলাক কি হয়, যিখিনিয়ে চাফাৰী কৰে সেই হাতীখিনিক সিহঁতক চৰণীয়া পথাৰলৈ এৰি দিয়া হয়। আৰু চৰণীয়া পথাৰ এৰি দিয়াৰ পাছত সিহঁতক আনি পেলাই আকৌ গা পা ধুৱাই আকৌ সিহঁতৰ পিঠিতে আকৌ সিহঁতৰ এই ইকৰা খাগৰি এনেকুৱা ধৰণৰ খাদ্যবিলাক সিহঁতৰ পিঠিতে কঢ়িয়াই আনি পেলাই ইয়াতে সিহঁতক ৰাতি খাবলৈ দিয়া হয়। আৰু ইয়াতে মানে কি হয়, শিবিৰত সেই প্ৰতিটো শিবিৰত কিছুমান হাতী আছে। কিছুমান দুৰ্গম অঞ্চলত থকা শিবিৰবিলাকত য'ত আমাৰ বনপ্ৰহৰীসকলে মানে পহৰা দিয়াত মানে অক্ষম হয়, তেনেকুৱা ক্ষেত্ৰত মানে হাতীৰ বহুত প্ৰয়োজনীয়তা বহুত বেছি হয়। আৰু পৰ্যটকক কঢ়িয়াৰ উপৰিও আৰু হাতী মানে এই মই ক'লোঁ যে চোৰাং চিকাৰী প্ৰতিৰোধৰ ক্ষেত্ৰত হাতীৰ বহুত প্ৰয়োজনীয়তা আছে। আৰু হাতীকে এনেকৈ বিভিন্ন ধৰণৰ কামত আমাৰ নিয়োগ কৰা হয়। গতিকে বানপানীৰ সময়ত আমাৰ হাতীবিলাকে বোকা পানী হেৰি কৰি পেলাই যিবিলাকত আমাৰ ষ্টাফ যাব নোৱাৰে তেনেকুৱা ঠাইতো আমাৰ হাতীবিলাকে নি পেলাই আমাৰ পহৰীবিলাকক কি কৰে, বনপহৰীসকলক ৰেচন পাতি যোগান ধৰে। হাতীৰ যি গা ধোৱা দৃশ্য হয়, ভূটানৰ ৰজা আহিছিলে, হয় হয় হয়, এইটো দৃশ্য উপভোগ কৰিছিলে, কেনেকুৱা হয় দৃশ্যটো ইয়াত? এইটো এটা বৰ আকৰ্ষণীয় দৃশ্য হয়, কাৰণ ইমান মানে বিশাল এটা মানে প্ৰাণীক গা ধোৱাটো মানে চাবলগীয়া মানে। আৰু গা ধোৱাৰ কিছুমান নিয়ম আছে, সেই নিয়মতে হাতী মাউতসকলে তেওঁলোকক গা ধুৱায়। আৰু গা ধুই অহাৰ পিছত তেওঁলোকক তেল টেঙা সানে কিবা আৰু কিছুমান বস্তু মানে আয়ুৰ্বেদিক কিছুমান বস্তু তেওঁলোকৰ গাত সানে যাতে হাতৰ গাৰ বিষবিলাক কমিব পাৰে বা অন্য কোনো বেমাৰ আজাৰে তেহেঁতক আক্ৰমণ কৰিব নোৱাৰে, তেনেকুৱা ধৰণৰ ব্যৱস্থাবিলাক কৰি থকা হয়। আৰু তাৰোপৰি আমাৰ ভেটেনেৰি ডিপাৰ্টমেণ্টৰ ফালৰ পৰা হাতীবিলাকৰ স্বাস্থ্যৰ হেৰিবিলাক বুজ লৈ পেলাই হাতীক শুশ্ৰূষা কৰা হয়।